সো বন্ধু সকল, এইটো হৈছে 5 ফেব্ৰুৱাৰী প্ৰতিদিন টাইম নিউজ পেপাৰ। সো ফ্ৰেণ্ড হল, ইয়াত কি কৈছে আপোনালোকে নিজেই চাওক। নিশ্চয় আপোনালোকে স্ক্ৰীণত চাব পাইছা। সো ইয়াত কি কৈছে, আৰক্ষী নিযুক্তি বৰ্ডত কেলেংকাৰী। সো জুম কৰি লৈছোঁ আপোনালোকৰ ওচৰত অলপ। ইয়াত কি কৈছে চাওক। ইয়াত কৈছে বন্ধুসকল, আৰক্ষী নিযুক্তি বৰ্ডত কেলেংকাৰী। অধ্যক্ষৰ বিৰুদ্ধে তদন্ত কৰিবলৈ মুখ্য সচিবক নিৰ্দেশ হাইকোর্ট। সো প্ৰতিদিন সংবাদ গুৱাহাটী 4 ফেব্ৰুৱাৰী, মানে এইটো 4 ফেব্ৰুৱাৰীটো ঘটনাটো। সো অসম আৰক্ষীৰ বিভিন্ন পদত স্বচ্ছতাৰে প্ৰাৰ্থী নিযুক্তি দিয়াৰ পূৰ্বেই ভয়ংকৰ জালিয়াতি অনুজিয়াম সংগঠিত হল ৰাজ্যিক পৰ্যায়ৰ আৰক্ষী নিযুক্তি পৰ্টত। তো স্বচ্ছ প্ৰক্ৰিয়া প্ৰাৰ্থী বাছনি প্ৰক্ৰিয়া অনুষ্ঠিত কৰাৰ বাবে সো আপোনালোকক গোটেইখিনি আজি জনাই দিম। সো বন্ধুসকল, তাৰপিছত যোগ্যতা সম্পূৰ্ণ ঠিকাদাৰী প্ৰতিষ্ঠানৰ পৰা আহ্বান কৰা নিবেদিত প্ৰক্ৰিয়া ব্যৱস্থ বিসংগীত মানে অনুমীয় পৰিগণিত অৱশেষত সংগ্ৰহ বিশিষ্ট হস্তক্ষেপ কৰি গুৱাহাটী উচ্চ ন্যায়ালয় কঠোৰ ইষ্ট গ্ৰহণ কৰিবলৈ বাধ্য কৰোৱা হয়। সো এইটো কৈছে, আপোনালোকক এইটো বুজাইছে যে তাৰপিছত মই আৰু এটা আপোনালোকক জিনিস মানে বস্তু দেখুৱাই দিম। সো কোন কোম্পানী আৰু কোন কোম্পানীয়ে মানে কোন কোম্পানীয়ে এই আৰক্ষী কনিষ্টেবলক নিযুক্তি প্ৰক্ৰিয়া বাছনি কৰিবলৈ মানে কণ্টেক্ট লৈছিল আৰু কোন কোম্পানীয়ে সেই জালিয়াতিৰ কাৰণে এইটো হাইকোৰ্ট কৈছৰ থানা মানে কেছ কৰিলে। হাইকোৰ্টত কি হ'ল সো চাওক। ইয়াত আজি আপোনালোকক নিশ্চয় চাব পাৰিবা বন্ধু বান্ধৱীসকল। ইয়াত মই বেছিখিনি আপোনালোকক ইয়াৰ পৰা আৰু ইয়াৰ পৰা আপোনালোকে চালে গম পাবা। সো মই আপোনালোকক নিশ্চয় এতিয়া কৈ দিম। সো ডাইৰেক্টলি মই এইখিনি যাওঁ আৰু বেলেগখিনি নাযাওঁ। সো ইয়াত কি কৈছে, ইয়াৰ লগত মানে মই ইয়াৰ লগতৰ পৰা আৰম্ভ কৰোঁ, হয় না? ইয়াৰ লগত আৰক্ষী নিযুক্তি বৰ্ডৰ অধ্যক্ষ প্ৰদীপ কুমাৰ ভূমিকা সংক্ৰান্ত অন্তৰ্ত কৰিবলৈ মুখ্য সচিব নিৰ্দেশ দিয়া আদালত উল্লেখযোগ্য যে মানে আদালত কি কাৰণত গৈছিল আজি এইখিনি আপোনালোকক জনাই দিম। যে 2018 চনৰ পৰা 2019 বিত্তীয় বৰ্ষত অসম আৰক্ষী বিভিন্ন পদত স্বচ্ছতাৰে নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাৰ বাবে পেচাধাৰী প্ৰতিষ্ঠানৰ পৰা নিবেদিত প্ৰক্ৰিয়া অনলাইন যোগেদি আহ্বান কৰিছে ৰাজ্যিক পৰ্যায়ৰ আৰক্ষী নিযুক্তি বৰ্ডে। এই নিবেদিত প্ৰক্ৰিয়া অনুসৰি আৰক্ষী নিযুক্তি বৰ্ডে মেছেজ এমেণ্ট টেক কনচালটেণ্ট প্ৰাইভেট লিমিটেড মানে ATCPLৰ নামৰ এটা প্ৰতিষ্ঠানক বাছনি কৰে। কিন্তু এই ATCPLৰ এনে বাছনি প্ৰক্ৰিয়াক প্ৰতিষ্ঠান জনাই মেছেজ অক্ষয় টেলকমিঅ'নিকছ নামৰ এটা প্ৰতিষ্ঠান উচ্চ ন্যায়ালয়ত WPC এত মানে 705/2018 নম্বৰ এখন লেক আবেদন দাখিল কৰে। সো এইখিনি আপোনালোকক বুজাইছে। সো বন্ধুসকল, এইখিনি যে আপোনালোকে শুনিলা, এইখিনি আপোনালোকে নিশ্চয় বুজিছা যে 2018 আৰু 2019 বৰ্ষত মানে এই 2018 আৰু 2019 বৰ্ষত মানে এইটো 2018 চনত মানে
আপোনালোকৰ সম্পূৰ্ণ প্ৰক্ৰিয়া কৰিবলৈ সক্ষম হৈছিল বা 2019 মাৰ্চ মাহত সম্পূৰ্ণ কৰিবলৈ সক্ষম কৰিবলৈ বিচাৰিছিল। চ' এতিয়া নহ'ল, কাৰণ এতিয়া ফেব্ৰুৱাৰী মাহ আহি গ'ল আৰু তাৰপিছত এই যে কোম্পানীটো ATCPL নামৰ এই কোম্পানীটো মানে এইটো কমপ্লিট কোম্পানীটোৰ নাম হৈছে টেক কনচালটেণ্ট প্ৰাইভেট লিমিটেড। এই কোম্পানীটো এই অসম আৰক্ষী কনিষ্টেবলৰ মানে নিযুক্তি প্ৰয়োগৰ কাৰণে এই চুক্তিবদ্ধ কৰি লৈছিল, মানে এখন কোম্পানী থাকে এই কোম্পানীখন লৈছিল। তাৰপিছত দেখা গৈছে এই কোম্পানীখন মানে 2018 চনৰ ডিচেম্বৰ মানে এইটো মাৰ্চ মাহত হ'বলৈ কথা আছিল, মানে এপ্ৰিলত হোৱা কথা আছিল, এপ্ৰিল গ'ল, মানে আৰু নৱেম্বৰ গ'ল, ডিচেম্বৰ গ'ল, এতিয়াও নহ'ল। তাৰপিছত এই ডব্লিউ পি চি এই কোম্পানীখন মানে এইটো কোম্পানীখন আহি মানে যিখন অসম আৰক্ষী বৰ্ডৰ অধ্যক্ষ আছিল সেই অধ্যক্ষখনক জনাই দিলে যে আচলতে এই কোম্পানীটো খিলিমিলি আছে, কাৰণ এই কোম্পানীটো বিভিন্ন ধৰণৰ জালিয়াতি কৰি মানে আগৰ যিটো 2015 চনত টকা পইচা লৈ মানে চাকৰি দিছিল বা ডকুমেণ্টৰ কাৰণে 2 নম্বৰী বা যিবাই হওক মানে যি কাৰণেই হওক মানে দি দিছিল সেই কোম্পানীখন মানে অসম আৰক্ষী বৰ্ডত জনাই দিলে এই ডব্লিউ পি চিয়ে। চ' এই ডব্লিউ পি চিয়ে কৈছে যে মোক দিয়ক, মানে এইটো মই ঘৰুৱা ভাষাত কৈছোঁ, সেই কৈছে যে মোক দিয়ক মই কৰি দিম, কাৰণ এতিয়া ইহঁত 2018 আৰু 2019 ফেব্ৰুৱাৰী মাহ আহি গ'ল, এতিয়ালৈকে এডমিট কাৰ্ড নিদিলে, চ' মোক দিয়া মই দিম, সোনকালে নিযুক্তি প্ৰক্ৰিয়া দিম। এইটো এটা কেলেংকাৰী, এইটো হৈছে জালিয়াতি, মানে এওঁৰ গয়দামি এওঁ কৰি এওঁ যুঁজি এই কোম্পানীটো মানে এওঁ যুঁজি এই ল'ব পাৰে কামটো, তেনেহ'লে এওঁ ভাল হ'ব যে মই ভালকৈ কাম কৰিম, তেওঁৰ এটা নাম হ'ব, সেই নামৰ কাৰণে সেই ডব্লিউ পি চিয়ে এই হাইকোৰ্টত কচুৰ দাখিল কৰে আৰু এইখিনি কেছ হয় এটা। চ' একচুৱেলি বন্ধুসকল মই কৈছোঁ এইটো এটা পোষ্ট অলৰেডি ৰিলিজ হৈছে, ৰিলিজ হৈ আৰু আপোনালোকে অনলাইন আবেদন কৰিছা, এইটো কেনেকৈ কেঞ্চেল হ'ব বাৰু? আপোনালোকে কি ক'ম আৰু আপোনালোকক, আপোনালোকে নিজেই বুজি চাওক। এটা এপ্লিকেশ্যন হৈছে, এপ্লিকেশ্যনটো অলৰেডি সকলোৰে ছাকচেছ হৈছে আৰু এতিয়া এডমিট কাৰ্ড দিব বুলি সম্ভাৱনা আছে। ত' এক্সপেক্টেড ইন ফেব্ৰুৱাৰী এইটো আসাম পুলিচৰ ৱেবছাইটত এতিয়ালৈকে দেখুৱাই আছে। চ' বন্ধুসকল এইটো কথা নহয়, মানে এইটো কোম্পানী কেনেকৈ পিছুৱাই দিব সেইখিনি মানে সেইখিনি কৰাৰ কাৰণে সেইখিনি আজি কৰিল। চ' বন্ধুসকল মই কৈছোঁ এইটো কোনো নহয়, মানে এইটো ঠিকাদাৰী, এইটো ঠিকাদাৰী প্ৰতিষ্ঠানৰ অধিসূচনা জাৰি হোৱাৰ বাবে এই পৰাফৰ্চমেন মানে সেই বেংক গ্ৰান্টিত মানে পি ভি চিয়ে জমা দিয়া দহ মানে দিনৰ ভিতৰত আৰু সি কৰিব, মানে যিবিলাক মানে 10 দিনৰ ভিতৰত মানে কি কি কৰিছিল সেই কোম্পানীয়ে, মানে কি কি কৰিছিল এই যে ATCPL নামৰ কোম্পানীয়ে কি কি কৰিছিল আৰু 10 তাৰিখৰ ভিতৰত মানে অহা 10 দিনৰ ভিতৰত এই হাইকোৰ্টত এই গোচৰ দাখিল মানে প্ৰমাণ পত্ৰ তাত হাইকোৰ্টত জমা দিব আৰু তাৰপিছত যদি মানে সেই দিব নোৱাৰে তেনেহ'লে আপোনালোকৰ এডমিট কাৰ্ড ৰিলিজ হ'বই হ'বই। চ' বন্ধুসকল এইটো কোনো ধৰণৰ মানে কোনোবাই ইউটিউবাৰে কৈছে যে এইটো কেঞ্চেল হৈছে, কি কেঞ্চেল হৈছে আপোনালোকৰ এইটো অনলাইন আবেদন হৈছে, পোষ্ট অলৰেডি ৰিলিজ হৈছে, আপোনালোকে এডমিট কাৰ্ড এতিয়ালৈকে অহা সম্ভাৱনা আছে আৰু এতিয়া আপোনালোকৰ মানে এইটো কেঞ্চেল হ'ব এইটো কথা হ'ল নেকি? আপোনালোকে নিজে হওক যিমান বছৰৰ পৰা আপোনালোকে মানে এডুকেশ্যন কৰি আছা বা এডুকেশ্যন কৰি আছা, আপোনালোকে নিজৰ এটা জ্ঞান থাকিব লাগিব আৰু যিখিনি আপোনালোকৰ মানে এটা জব কৰিবলৈ আপোনালোকৰ বয়স মানে এজ হৈছে বা আপোনালোকৰ এটা দক্ষতা হৈছে, সেইখিনি দক্ষতাত আপোনালোকে নিজেই চাওক যে আপোনালোকৰ মেট্ৰিক পাছৰ পৰা বা যিখিনি আপোনালোকে পঢ়ি আছে এতিয়ালৈকে আৰু এইখিনি আপোনালোকৰ বয়সৰ ভিতৰত আপোনালোকে এনেধৰণৰ কথা শুনিছা যে এটা পোষ্ট অলৰেডি ৰিলিজ হৈছে আৰু অনলাইন আবেদন হৈছে আৰু এইটো এতিয়া কেঞ্চেল কৰিব, এইটো এটা কথা হ'ল নেকি? এইটো কোনো কথা নহয়, হে কেঞ্চেল,
কেনসেল হব পারে, কি কেনসেল হব পারে যদি আপনার এডমিট কার্ডটো দিলে হেতেন আর কিবা কারণত আপনার মানে এক্সামটো কেনসেল হয়ে যাব, এনেকা ধরনের মানে দিব পারে। কিন্তু আপনার এতিয়ালৈকে কোনো এডমিট দিয়া নাই আর পোস্ট অলরেডি আপনার রিলিজ হয়েছে, আপনার অনলাইন আবেদন করেছে আর এই কেনে কেনসেল হব বারু। সো বন্ধু সকল আপনাকে নিজেই চাওক, নিজেই চাওক এইখানে পেপার কিনি লই ঘর বহি বহি আপনাকে পড়ি থাকক। সো বন্ধু সকল এইখানে মোর ভিডিও হ্যাক, যদি আপনাদের ভাল লাগে তেনহলে প্লিজ লাইক করক, শেয়ার করক আর আপনার বন্ধু বান্ধব সকল শেয়ার করে দিয়ক। সো বন্ধু সকল জয় আই অসম।